বিজেপি চৰকাৰে ভাল দিনৰ প্ৰতিশ্ৰুতি দি সাধাৰণ ৰাইজক জীয়াতু ভুকাইছে। তেখেতসকলে বৰ্তমানে অত্যাৱশ্যক সামগ্ৰী বা খাদ্য সামগ্ৰী, শিশু খাদ্য, ঔষধ কোনো এটা বস্তুৰে দাম নিয়ন্ত্ৰণ কৰিবলৈ কোনো পদক্ষেপ লোৱা নাই। অসমৰ ক্ষেত্ৰত অসমৰ খাদ্য আৰু যোগান বিভাগৰ মন্ত্ৰীয়ে কৈছে যে জিকাৰ দাম 500 টকা নালাগে, 5000 টকা হ'লেও তেখেতে কোনো হস্তক্ষেপ কৰিব নোৱাৰে। আৰু চৰকাৰখনে চিণ্ডিকেট চক্ৰৰ ওচৰত আত্মসমৰ্পণ কৰিছে, অসাধু ব্যৱসায়ীৰ ওচৰত আত্মসমৰ্পণ কৰিছে, যাৰ ফলত আমাৰ আজি যিসকল কৃষক ৰাইজ তেওঁলোকেও উপযুক্ত মূল্য পোৱা নাই আৰু ক্ৰেতা ৰাইজেও আজি অত্যাধিক মূল্যত বস্তু কিনিব লগা হৈছে। বিজেপি চৰকাৰে 2014 চনত ভাল দিনৰ প্ৰতিশ্ৰুতি দিছিল, যি সময়ত গেছৰ চিলিণ্ডাৰৰ দাম 470 টকা আছিল। যোৱা 7 বছৰত এই চিলিণ্ডাৰৰ মূল্য প্ৰায় 1200 টকা হৈছে। ই কেতিয়াও ভাল দিন নহয়, ই এটা ভুৱা প্ৰতিশ্ৰুতি আছিল। ঠিক তেনেকৈ পেট্ৰল ডিজেলৰ মূল্য সেই সময়ত 70 টকা বা 45 টকা আছিল, এতিয়া প্ৰায় 98 টকা 99 টকা পেট্ৰল ডিজেলৰ মূল্য হৈছে। ঠিক তেনেকৈ আমাৰ চেনীৰ দাম সেই সময়ত 22 টকা আছিল কংগ্ৰেছৰ দিনত, এতিয়া তাৰ দাম প্ৰায় 50 টকা বা 48 টকা হৈছে। আটাৰ দাম 21 টকাৰ পৰা এতিয়া 60 টকালৈকে হৈছে। চাউলৰ দাম, যি চাউল 35 টকা মূল্য আছিল, আজি এসপ্তাহৰ ভিতৰত সেই চাউলৰ দাম প্ৰায় 43-45 টকালৈকে হৈছে। ঠিক তেনেকৈ ৰহৰ দাইলৰ দাম 75 টকাৰ পৰা 125 টকা হৈছে, মচুৰ দাইলৰ দাম 70 টকাৰ পৰা 84 টকা, মিঠাতেলৰ দাম 90 টকাৰ পৰা 180-200 টকালৈকে বৃদ্ধি পাইছে। কিন্তু চৰকাৰখনে বজাৰত হস্তক্ষেপ নকৰি ঘূৰি আছে, সাধাৰণ ৰাইজৰ আজি জীয়াতু ভুগিছে। আৰু আমি কংগ্ৰেছ দলে সেই গতিকে এই অসাধু ব্যৱসায়ীসকলক কাম লগোৱাৰ দাবীত
ৰাইজক অত্যাৱশ্যক সামগ্ৰীসমূহ সুলভ মূল্য দিয়াৰ দাবী। ঔষধৰ মূল্য যোৱা ছমাহৰ ভিতৰত প্ৰায় 20% বৃদ্ধি হ'ল। এই ঔষধৰ মূল্য কমোৱাৰ দাবীত শিশু খাদ্য যি শিশুসকলক প্ৰয়োজন সেই তাৰো মূল্য বৃদ্ধি হৈছে, সেই সকলোবিলাক কমোৱাৰ দাবীত আজি এটা প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ। এতিয়া আমি মহকুমাধিপতিৰ যোগেদি অসম চৰকাৰক এখন স্মাৰকপত্ৰ পঠাম আৰু সঁচাকৈয়ে ভাল দিন আনি দিবলৈ বিজেপি চৰকাৰক দাবী জনাইছোঁ। তেখেতসকলে ৰাইজক যেনেকৈ ভাল দিনৰ জেগাত বেয়া দিন দি প্ৰতাৰণা কৰিলে, ইয়াৰ বিৰুদ্ধে ৰাইজক আমি সজাগ কৰিছোঁ আজি। আৰু আমি সঁচাকৈয়ে দেখা পাইছোঁ যে চামুচেদি অৰুণোদয় দিয়া নিচিনাকৈ আৰু বেলচাইড মাৰি পেলাই কৰকাতল বা মূল্য বৃদ্ধি কৰি ৰাইজৰ পৰা বেলচা দি পেলাই পুঁজি সংগ্ৰহ কৰিছে চৰকাৰখনৰ অৰ্থনৈতিক দুৰৱস্থা। এই চৰকাৰখনে এনেকৈ আৰু ৰাইজৰ ওপৰত কৰকাতল দি চলাব নালাগে। আমি চৰকাৰক ভাল নীতি ল'বলৈ দাবী জনাইছোঁ।